যিখিনি অকণমান সময় যদি কেতিয়াবা দিব পৰা নাছিলোঁ সেইখিনি দিবলৈ চেষ্টা কৰিছোঁ কিন্তু তথাপিও কোনোবা সময়তো দেউতাকৰ অনুপস্থিতি অনুভৱ কৰে আৰু ছোৱালীজনী একেবাৰে সৰু গতিকে তাই কেতিয়াবা কয় যে দেউতাই আমাক আগৰ দৰে মৰম নকৰে গা যদি ধোৱা নাই আহি পেলাই চিঞৰি থাকিলে ওচৰলৈ নাযায় নুশুনা ভাওজুৰি গুচি যায় ময়ো গম পাওঁ যে এজন দেউতাক হিচাপে কিমান কষ্ট পাব লাগিব এনেকুৱা হয় ওপৰৰ পৰা দৌৰি আহে চিৰিৰে তললৈ আকৌ ধৰি পেলাই লৈ যাওঁ কোনোবা দিনাখন মানে কান্দি পেলাই দুয়োটাই ডিজিটেললৈ মই প্ৰস্তুতিয়ে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু যিহেতু দেখা গৈছে যে অসমৰ পৰিস্থিতি বা গুৱাহাটীৰ পৰিস্থিতিয়ে হওক এতিয়া কৰোণাৰ বাবে অতি ভয়াৱহ হৈ উঠিছে আৰু এই যুদ্ধখনত সন্মুখৰ পৰা বিভিন্নজন ব্যক্তিয়ে বিভিন্নজন মন্ত্ৰী হওক বা বিষয়া হওক তেওঁলোকে যুঁজি আহিছে আৰু এই যুদ্ধখনত আচলতে সন্মুখৰ পৰা এগৰাকী ব্যক্তিয়ে খুব সন্মুখৰ পৰা যুঁজি গৈছে তেওঁ হৈছে মন্ত্ৰী পীযুষ হাজৰিকা আমি আজি পীযুষ হাজৰিকাৰ লগত নহয় কথা পাতিম তেওঁৰ পত্নী তথা অভিনেত্ৰী জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱাৰ লগত আইমী বৰুৱা বা আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ আৰু দেখা গৈছে যে অসমৰ পৰিস্থিতি আৰু বিশেষকৈ গুৱাহাটীত এতিয়া খুব ভয়াৱহ হৈ উঠিছে কৰোণা পৰিস্থিতি আৰু এই ক্ষেত্ৰত দেখা গৈছে যে পীযুষ হাজৰিকা ডাঙৰীয়াই বিশেষভাৱে ভূমিকা লৈছে তেওঁ সন্মুখৰ পৰাই যুদ্ধখনত আচলতে অৱতীৰ্ণ হৈছে আৰু সহায় কৰি গৈছে প্ৰতিজন লোকক আপুনি পত্নী হিচাপে তেওঁক এই যুদ্ধখনত কেনেকৈ সহায় কৰিছে বা কি ক'ব এই ক্ষেত্ৰত সহায় কৰিছোঁ বুলি ক'ব নোৱাৰোঁ কিন্তু নিজৰ দায়িত্বখিনি কৰিবলৈ চেষ্টা কৰিছোঁ ভগৱানৰ কৃপাত তেওঁ আগৰ পৰাই খুব শক্তিশালী মনৰ আৰু মানুহৰ প্ৰতি কাম কৰিব পৰা কাম কৰাৰ চেষ্টাৰ যিটো মানসিকতা সেইটো সদায় আছিলে গতিকে কেতিয়াও মানে এনেধৰণৰ নহয় যে হঠাৎ কিবা এটা হ'ল বুলি ভয় খাই যোৱা মানুহ গতিকে কোনোবাখিনিত এজন বিধায়ক বা মন্ত্ৰীৰ পত্নী নহয় এজন দায়িত্বশীল কৰ্তব্যপৰায়ণ এজন মানুহৰ পত্নী হিচাপে নিশ্চয়কৈ গৌৰৱ হয় যেতিয়াৰ পৰা COVID-19 মহামাৰীটোৱে চিনাকি দিছে তেতিয়াৰ পৰাই বুলি ক'ব লাগিব তেওঁ আমাৰ যিটো চৰকাৰী আৱাসগৃহ তেওঁ তলত থাকে আমি ওপৰত থাকোঁ এই ক্ষেত্ৰত যিহেতু আপুনি কৈছে যে আপোনাৰ দুটি সন্তান আছে তো আপোনালোকে তেওঁলোকৰ মাজত নিশ্চয়কৈ এটা গেপ আহি গৈছে তেওঁ এইখিনি লগ পাব পাৰে তো আপুনি এইখিনি আচলতে কেনেদৰে তেওঁলোকৰ মাজত যোগসূত্ৰ হৈছে এগৰাকী মাতৃ হিচাপে কেনেদৰে দায়িত্ব পালন কৰিছে যিমান পাৰোঁ আচলতে মই সময় দিবলৈ চেষ্টা কৰিছোঁ যাতে এইটো অনুভৱ নহয় যে দেউতাক এইখিনি সময় সিহঁতৰ লগত নাই সিহঁতৰ পচন্দৰ খোৱা বনাইছোঁ কেতিয়াবা একেলগে খেলিছোঁ কিতাপ পঢ়িছোঁ বিভিন্ন কাম খেতি কৰিছোঁ একেলগে এইখিনি সময়তে গতিকে ময়ো যিখিনি অকণমান সময় যদি কেতিয়াবা দিব পৰা নাছিলোঁ সেইখিনি দিবলৈ চেষ্টা কৰিছোঁ কিন্তু তথাপিও কোনোবা সময়তো দেউতাকৰ অনুপস্থিতি অনুভৱ কৰে আৰু ছোৱালীজনী একেবাৰে সৰু গতিকে তাই কেতিয়াবা কয় যে দেউতাই আমাক আগৰ দৰে মৰম নকৰে তেতিয়া আচলতে কোনোবা সময়ত বুজাবলৈ অকণমান কষ্ট হৈ যায় যে কি বুলি বুজাওঁ সিহঁতক বুজাবলৈ চেষ্টা কৰিছোঁ যে দেউতা মানুহৰ কাৰণে কাম কৰি আছে কিন্তু মই ভাবোঁ আমাৰ এইখিনি সমস্যাতকৈ আন বহুত মানুহৰ বহুত ডাঙৰ ডাঙৰ সমস্যা হৈছে এইখিনি সময়ত গতিকে নিশ্চয়কৈ আমাৰ সমস্যাটো একেবাৰে সামান্য বুলি ধৰি লৈছোঁ কোনোবা সময়ত দুখ লাগে নিজৰ পত্নী হিচাপে যে নিজৰ মানুহজনক ভাত খাইছানে ক'ত আছা ফোনত যেতিয়া সুধিবলগীয়া হয় যেতিয়া আগতে লগ পাব নোৱাৰোঁ নিশ্চয়কৈ দুখ লাগে কোনোবাখিনি দেখা গৈছে যে এতিয়া যদি পীযুষ হাজৰিকা ডাঙৰীয়া MMCলৈ গৈছে তাৰপিছতে GMC বিভিন্ন ক'ভিড ৱাৰ্ডত তেওঁ ঘূৰি ফুৰিছে তাৰপিছত ঘৰত আহি হয়তো দৰ্শকে জানিব বিচাৰিব তেওঁ কেনেধৰণে মন্ত্ৰী হিচাপে ইমান সন্মুখত গৈ পানি তেওঁ কেনেধৰণে প্ৰিকশ্যনছ লৈছে বা কেনেধৰণে তেওঁ নিজক আচলতে সুস্থ কৰি ৰাখিবৰ বাবে চেষ্টা কৰিছে ঘৰত যিমান পাৰোঁ চেষ্টা কৰিছোঁ এতিয়া সকলোৱে জানো যে আমি ইয়াৰ নিৰ্মূল কৰিব পৰা ঔষধ একো ওলোৱা নাই ভেকচিন একো ওলোৱা নাই গতিকে তেওঁ আমি কি কৰোঁ তেওঁ সোমাই অহাৰ লগে লগে এটা ডাঙৰ বাল্টিত চাৰ্ফৰ পানী তিয়াই থওঁতে যিয়ে পিন্ধি যায় কাপোৰ চিধা চাৰ্ফৰ পানীত ডুবাই দিয়ে সেইটো আৰু বেলেগ কোনো মাটি চাটিত থোৱাৰ ব্যৱস্থা নাই ধুই সোমোৱাই দিয়ে লগে লগে তেওঁ গা পা ধুৱে ভালকৈ আৰু দিনটোত তেওঁ এনেকৈ তেওঁ তাকে মোক কৈছে যে মোৰ স্বাস্থ্যই বেয়া হৈ যাব দিনটোত পাঁচবাৰো গা ধুৱে কাৰণ বাৰে বাৰে যায় বাৰে বাৰে ওলাই সোমাই এনেকুৱা ধৰণৰ হৈ থাকে কিন্তু যিমান পাৰে সুৰক্ষিত হ'বলৈ চেষ্টা কৰিছে সঘনাই হাত তেওঁ এইটোত বিৰাট ছিৰিয়াছ কিন্তু সঘনাই হাত ধুই থাকে বাহিৰত কেতিয়াও মাস্ক নুখোলে এতিয়া ধৰক মই আপোনাৰ লগত যদিও আমি দূৰত্ব বজাই ৰাখিছোঁ মাস্ক নিপিন্ধিলেও হয় বুলি কয় তেওঁ কিন্তু এনেকুৱাটো পিন্ধি থাকিব ধুনীয়াকৈ সেইটো ভাল লগা কথা আচলতে আৰু ঘৰত মানে আমি যিহেতু বেলেগ কৰিবলগীয়া একো নাই ৰাতি সদায় গাখীৰ এগিলাচত হালধি দি হালধি গাখীৰ যিটো কাৰণ মই যেতিয়াৰ পৰাই ৰোগটো আহিলে
পঢ়িছোঁ, নেট ইণ্টাৰনেটত চাইছোঁ, কিতাপত পঢ়িব চেষ্টা কৰিছোঁ যে কেনেকৈ ইমিউন চিষ্টেমটো ষ্ট্ৰং কৰিব পাৰোঁ আমি। দেহৰ যদি প্ৰতিৰোধ ক্ষমতা ভালে থাকে তেতিয়াহ'লে শুনিছোঁ যে এইটো ৰোগে সহজতে আক্ৰমণ নকৰে। গতিকে এটা নতুন চাহ নিজে উলিয়াইছোঁ, তুলসী পাত, আদা, জালুক, ডালচেনি পঢ়িছিলোঁ পঢ়াৰ লগত আৰু দুটামান বস্তু নিজে আকৌ দি দিছোঁ তাৰ লগতে। গতিকে তেনেকুৱা ধৰণৰ চাহ দুই তিনিবাৰমান দিবলৈ চেষ্টা কৰোঁ আৰু যলৈকে নাযায় ৰাতিপুৱাই তেওঁ টিফিনটো ৰেডি কৰি দিওঁ যাতে তেওঁ ক'ৰবালৈ গ'লে ভোকত থাকিবলগীয়া নহয়। কিন্তু এনেকুৱাও দিন হৈছে য'ত তেওঁ কৈছে যে মই কেনেকৈ খাম, বাহিৰ গোটেই মানুহখিনিয়ে খোৱা নাই, সেই খোৱা খাই মানে খাদ্যখিনি আকৌ গোন্ধাই গৈছেগৈ, টিফিনতে ঘূৰি আহিছে। গতিকে সেনেকুৱা সময়ো গৈছে, কিন্তু নিজৰ ফালৰ পৰা যিমান পাৰোঁ চেষ্টা কৰোঁ তেওঁলৈ লৈ যোৱা টিফিনটো গৰম পানীতে ডুবাই আনিয়ে যাতে কোনো ধৰণৰ বীজাণু যাতে আমাৰ সংস্পৰ্শলৈ নাহে সেইখিনি চেষ্টা কৰিছোঁ। দেখা গৈছে যে অসমত কিছুদিন ধৰি বিশেষকৈ গুৱাহাটীত পৰিস্থিতি খুব ভয়াৱহ হৈ পৰিছে, তেওঁলোকে বহুত কষ্ট কৰিছে যাতে পৰিস্থিতি নিয়ন্ত্ৰণ হওক, তাৰ পাছতো এনেকুৱা পৰিস্থিতি হোৱাৰ পিছত কেতিয়াবা পীযুষ হাজৰিকা ডাঙৰীয়াৰ নিৰাশা বা হতাশা আহিছে নেকি বা কেতিয়াবা ভাঙি পৰিছে নেকি যে ইমান চেষ্টা কৰাৰ পাছতো পৰিস্থিতি কণ্ট্ৰল কৰিব পৰা নাই? নাই নাই, নিৰাশা কেতিয়াও কোনোদিন হোৱা দেখা নাই। সেইটো তেওঁ আটাইতকৈ ভাল লগা কাৰণ নিৰাশ নহয়, সহজতে যিমান নহ'লেও যুঁজিব। আৰু তেওঁ সেইদিনাখন খঙত কৈ আছে, আচলতে সেইদিনাখন হয় কালি তেওঁ খঙত এইটোৱে কৈ আছে যে মানে কি কৰি বুজাম মানুহখিনিক, মানে যে নিজৰ সুৰক্ষাটো যদি চিন্তা নকৰে যে কেনেকৈ বুজালে মানুহখিনিয়ে বুজিব। কিন্তু মই দৃঢ় বিশ্বাসী যে তেওঁ কৰি দেখুৱাব, কিন্তু তেওঁ বুলিয়েই নহয়, আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে মই ভাবোঁ যে এইটো ৰাজনীতিৰ ঊৰ্ধত, মানুহে আজীৱন অন্ততঃ এই কথাটোক লৈ তেওঁ মনত ৰাখিব। কাৰণ তেওঁ যিটো এতিয়া ধৰক পীযুষৰ চুগাৰ বা তেনেকুৱা নাই, কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মই শুনিছোঁ বোলে তেখেত হয়তো অকণমান চুগাৰৰ হেৰিও আছে। গতিকে ভাবকচোন আমাৰ হৈছে কি, আমি তেনেকুৱা মানুহবোৰ ওলাই দৰ্জাখনেই বাহিৰ হোৱা নাই, তেওঁ প্ৰত্যেক দিনে প্ৰতিটো ৱাৰ্ডতে গৈছে, সেইদিনাখন পিপি গীত পিন্ধি সোমাইছে। গতিকে মই এনেকুৱা ভাবোঁ যে যিসকলে তেওঁলোকক সমালোচনা কৰে তেওঁলোকে সেই পৰিস্থিতিত যাব পাৰিবনে? তেওঁলোকে ঠিক আছে পিপি কিটটোৱে পিন্ধি সেই ৱাৰ্ডটোত সোমাবনে বাৰু? গতিকে এইখিনি মনৰ জোৰ নাথাকিলে কিন্তু নোৱাৰে মানুহে কৰিবলৈ। হয়, আৰু এই যুদ্ধখনত আচলতে এগৰাকী পত্নী হিচাপে আপুনি যথেষ্টখিনি তেওঁক সহায় কৰি আহিছে বা মনোবল বৃদ্ধি কৰি আহিছে মানসিকভাৱে। কিন্তু এতিয়া আহিম আপোনাৰ কথালৈ, যিহেতু আপুনি এগৰাকী অভিনেত্ৰী, দেখা গৈছে যে লকডাউনৰ বাবে এতিয়া যি সাংস্কৃতিক মহল আছে বা যিসকল শিল্পী আছে তেওঁলোকো বাৰুকৈ প্ৰভাৱ পৰিছে তেওঁলোকৰ জীৱনত। যিহেতু আপুনি এগৰাকী মন্ত্ৰীৰ পত্নী, সক্ৰিয়ভাৱে আপুনি আছে, মানে নাথাকিলেও ৰাজনীতিৰ ক্ষেত্ৰত আপুনি কিছুখিনি পাৰিব কৰিব, এইসকল শিল্পীৰ কাৰণে আপুনি কিবা চিন্তা কৰিছে নেকি যে তেওঁলোকক কেনেদৰে আগবঢ়াই নিব এই পৰিস্থিতিৰ লগত? চাওক, মোৰ অভিনেত্ৰী হিচাপে মই বেলেগ এখন কিবা এটা তেওঁলোকক মানে দিশ দেখুৱাব নোৱাৰোঁ। কিন্তু তেওঁলোকৰ লগত মই সদায় আছোঁ, এটাই কওঁ যে অকল অভিনয় কৰিম বুলি কিন্তু আমি যদি ভাবি থাকোঁ, সেইবাবেই কৈছিলোঁ যে অহা 7-8 মাহলৈ আমি নাজানো যে কি পৰিস্থিতি হয়। গতিকে আমি নিশ্চয়কৈ আকৌ কিবা এটা ভাবিব লাগিব আমি, যে আচলতে আমি আৰু কি কেনেধৰণে আগবাঢ়িলে চাগে আমি আমাৰ পৰিয়ালটোৰ লগতে নিজেও সুন্দৰকৈ থাকিব পাৰোঁ। আৰু এই সময়খিনি কিন্তু এনেকুৱা নহয়, বিলাসিতা জীৱন কোনেও বিচৰা নাই, সকলোৱে এইখিনিয়ে বিচাৰিছে নিমখ ভাতকেইটা হ'লেও খাই থাকিব পৰাকৈ। আৰু বহুত পৰিয়াল মই তাকে কৈছোঁ যে দুখ লাগি যায়, কোনোবা সময়ত আমাৰ টেকনিচিয়ান আছে যিসকল কাৰিকৰী কাম কৰে, কলা কুশলীসকল, তেওঁলোকৰ পৰিয়াল নচলা হৈ গৈছে, কাৰণ তেওঁলোকে সেই দৈনিক যিটো মজুৰি পায় তাতেই তেওঁলোকৰ ঘৰখন চলে। তেওঁলোকক ইতিমধ্যে এটা ভাল লগা কথা যে চৰকাৰে বহুতো তেনেধৰণৰ পৰিয়ালক সহায় কৰিছে, অসম চৰকাৰে বহুতো মানুহক মই নিজে দেখিছোঁ যে এমাহ এমাহৰ ৰেচনলৈকে দিছে। গতিকে সেইবোৰ খুব ভাল লগা কথা যে সেইখিনি উপলব্ধি কৰিছে এইখন চৰকাৰে, আৰু সোনকালে ভাল দিন ঘূৰি আহক তাকে কামনা কৰোঁ। হয়, আৰু মই আকৌ আহিছোঁ পীযুষ দাৰ প্ৰসংগলৈকে। আপুনি যেতিয়া তেওঁৰ লগত বিবাহত সোমাইছিল, সেই আগৰ পীযুষ দা আৰু এতিয়াৰ পীযুষ হাজৰিকাৰ মাজত কিবা পাৰ্থক্য দেখিবলৈ পায় নেকি? চাওক, বিয়াৰ আগতো যিহেতু আমি ওচৰ সম্পৰ্কত আছিলোঁ, গতিকে তেতিয়াও মই তেওঁ ব্যস্ততাৰ কথা জানো, গতিকে এনেকুৱা মানসিকতালৈ কেতিয়াও বিয়াই হোৱা নাছিলোঁ যে একেলগে দুইজন সদায় একেলগে ফুৰিম, একেলগে ভাত সাজ খাম। গতিকে সেই কথাটো জানিছিলোঁ যে একেলগে হয়তো ভাত নাখাব পাৰোঁ, কিন্তু ইমান যে কমকৈ ভাত খাবলৈ পাম একেলগে সেইটো ভবা নাছিলোঁ। এতিয়াতো এনেকুৱা হয় যে কোনোবা সময়ত লগ পাবলৈ কষ্ট হৈ যায়, বিশেষকৈ এইটো পৰিস্থিতিটো বেছিয়ে বেয়া হৈছে অলপ। কিন্তু তথাপি এটা কথা ভাবোঁ যে তেওঁৰ যিটো কাম কৰি ভাল পায়, পত্নী হিচাপে কোনোবাখিনিত মোৰো দায়িত্ব সেইখিনিত সহযোগ কৰা, লগতে ইমান লাখ লাখ মানুহে বিশ্বাস কৰি তেওঁক এটা পৰ্যায়লৈ লৈ গৈছে, গতিকে সেই মানুহখিনিৰ প্ৰতিও তেওঁ দায়বদ্ধতা আছে। এনেকুৱা নহয় যে অকল পত্নী হিচাপে মোৰেই বা ঘৰখনৰ প্ৰতিয়ে তেওঁ দায়বদ্ধ। আৰু দেখা গৈছে যে তেওঁ ৰাজনীতিবিদ হিচাপে বা নেতা হিচাপে খুবেই ভাল কাম কৰি গৈছে, তেওঁ সকলোৱে ৰাইজে প্ৰশংসাও কৰিছে, কিন্তু এজন স্বামী হিচাপে বা দেউতাক হিচাপে কেনেধৰণে আপুনি পাইছে তেওঁক? প্ৰশংসাটো ডাঙৰ কথা নহয়, মনৰ সুখটো সকলোতকৈ ডাঙৰ কথা।
তেও যে কামটো কৰি সুখী হেতুহে আসলতে ভাল লগা কথা যে তেও এই কামটো কৰি সুখী আৰু প্ৰশংসা সাউগেতে আজি এটা কাম কৰিলে প্ৰশংসা কৰে কাইলৈ হয়তো অকমান ভুল এটা কাৰণে বহুত বেছি তিৰস্কাৰ হনিবলগিয়া হ'ব গতিকে কিন্তু মই এজন ৰাজনৈতিকৰ পত্নী হিচাপে মানসিকভাৱে তেনে ধৰে সদায় প্ৰস্তুত মই কেতিয়া প্ৰশংসা শুনিলে অত্যন্ত আনন্দ নালাগে কাৰণ মই জানো যে কেতিয়াবা বহুত তিৰস্কাৰো শুনিবলগীয়া হয় গতিকে এইটো মানুহৰ জীৱন বুলি ধৰোঁ আৰু পত্নী মানে যদি পত্নী হিচাপে মোৰ যিখিনি হেঁপাহ নিশ্চয়কৈ যদি একেবাৰে ছবিৰ দৰে ভাবোঁ যে আমি ক'ৰবাত বাহিৰত ফুৰিবলৈ যাম একেলগে বহুত কম হয় আমাৰ তেনেকৈ নিমিলে মোৰ টাইম মোৰ সময় তেওঁৰ সময় আমি একেলগে সদায় ভাত সাজ খাম দুপৰীয়া সাজ খাম এনেকৈ ৰৈ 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 বহুত লঘোণ গৈছে তাৰপিছত মই বাদ দিলোঁ আৰু বুজি পোৱা হ'লোঁ যে তেওঁলৈ ৰৈ থাকিলে হয়তো দুপৰীয়া সাজ ৰাতি হ'বগৈ গৈ পেলাই গতিকে আক্ষেপ নাই কোনো কোনোবা সময়ত অকণমান কেতিয়াবা লাগে যে ইচ্ছা আমি ইমানো সময় দিব নোৱাৰে কিন্তু নহয় তথাপিও সেইটো কোনোবাখিনি পত্নীৰ অনুভৱ কিন্তু এগৰাকী দায়িত্বশীল মাক বা কাৰোবাৰ পত্নী বুলি যদি ভাবোঁ তেতিয়া কিন্তু সেইখিনি অনুভৱ নহয় দেউতাক হিচাপে তেওঁ খুবেই ছিৰিয়াছ মোতকৈ কোনোবাখিনিত বেছি ছিৰিয়াছ বুলি ক'লেও ভুল নহয় যে যিখিনি সময় পায় ল'ৰা ছোৱালীবিলাক দিবলৈ চেষ্টা কৰে অত্যন্ত বেছি মৰম কৰে আৰু সিহঁতেও জানে যে মোৰ পৰা নোহোৱা কামখিনি তেওঁৰ পৰাই মানে কৰাই ল'ব পাৰিব আৰু দেখা গৈছে যে এতিয়া তেওঁ একেবাৰে সন্মুখৰ পৰা যুদ্ধখনত লাগি আছে তো আপোনাৰ মনত কেতিয়াবা ভয় হয় নেকি যে তেওঁৰ যদি কেনেবাকৈ এই ৰোগত আক্ৰান্ত হয় বা এনেকুৱা এটা মনত আপোনাৰ শংকা সোমাই থাকে নেকি তেওঁক মই কৈছিলোঁ এদিন যে তোমাৰ যদি তুমি এনেকৈ কৈ আছা তোমাৰ যদি কিবা হয় তেতিয়া তেওঁ কৈছিলে চোৱা তোমাৰ বা মোৰ হ'লে মোৰলৈকে তেওঁ মোৰ মোৰ কথা কৈছে তোমাৰ বা মোৰ হ'লে আমি ধুনীয়াকৈ ছাৰ্ভাইভ কৰিম কাৰণ আমি এতিয়া ইয়াং হৈ আছোঁ আমি আমাৰ দেহত ইমিউন ছিষ্টেম ষ্ট্ৰং গতিকে আমাৰ লক্ষ্য হ'ব লাগিব ল'ৰা ছোৱালীকেইটা আৰু মাহঁতক ৰক্ষা কৰা গতিকে ইমান মনোবল যেতিয়া কোনোবা এজন মানুহৰ থাকে তেওঁ মই নাভাবোঁ যে সহজতে ভাঙি পৰিব গতিকে সেই মনোবলখিনি কোনোবাখিনি মোকো জোৰ দিয়ে প্ৰথম নিশ্চয়কৈ মই যে কৈছিলোঁ যে প্ৰথম দিনাখন সুধিছিলোঁ তাৰপিছত কিন্তু আজিলৈকে মই কোৱা নাই যে যাবা জানো বুলি কাৰণ মই জানো যে তেওঁ যাবই আৰু যাব যিহেতু আৰু এফালৰ পৰা সঁচাও তেওঁ যেতিয়া এই মানুহখিনিৰ বাবে কাম নকৰিলে তেওঁনো কি দায়িত্ব থাকিল নহ'লে তেওঁ ভগৱানে এইখিনি এটা সুযোগো দিয়ে আচলতে মানুহক কাম কৰিবলৈ বুজি পোৱা মানুহ হিচাপে ভালো লাগে কোনোবাখিনি হয় হয় আপোনাৰ যিহেতু দুটি কণমানি আছে এই পৰিস্থিতিত সিহঁতি হয়তো দেউতাকৰ ওচৰলৈ যাব বিচাৰিব মই যেনেকৈ আপুনি চম্ভালিছে যিটো মই কৈছোঁ কান্দে এনেকুৱা হয় ওপৰৰ পৰা দৌৰি হেঁচিৰে তললৈ আকৌ ধৰি পেলাই লৈ যাওঁ কোনোবা দিনাখন মানে কান্দি পেলাই দুয়োটাই যে কিয় লৈ লৈ যেতিয়াৰ পৰা কভিড আৰম্ভ হৈছে তেওঁলোকে দেউতাক নাই একদম কম পাই লওক মানে দেখা পায় বা এনেকুৱা তেওঁ গা পা ধুলেও তেওঁ ভয় থাকে মানে ক'ৰবাত গা ধুলে সৰু ল'ৰা ছোৱালী কিবা এটা হ'ব বুলি গতিকে সেই দূৰত্বটো বজাই ৰাখিছে আৰু সিহঁতেতো চিঞৰি থাকে কেতিয়াবা সি মানে কেতিয়াবা গা যদি ধোৱা নাই আহি পেলাই চিঞৰি থাকিলে ওচৰলৈ নাযায় দুখুনা ভাওজুৰি গুচি যায় ময়ো গম পাওঁ যে এজন দেউতাক হিচাপে কিমান কষ্ট পাব লাগিব ল'ৰা ছোৱালীকেইটা কাৰণ যিকেইটাক আজি ৰাতিপুৱা উঠি চুমা নাখালে উঠিয়ে নাহে বিচনাৰ পৰা তেওঁ আগতে তেনেকুৱা আছিল গতিকে ত্যাগ বুলি নকওঁ সেইকাৰণে বাৰে বাৰে কৈছোঁ যে আমাতকৈ বহুত বেছি কষ্ট মানুহে সন্মুখীন হৈছে কিন্তু অকণমান ক'ৰবাত আমাৰো কষ্ট হয় মনত দুখ লাগে কিন্তু উপায় নাই এইখিনি সময়ৰ লগত সকলো ঠিক হ'ব বুলি ভাবিছোঁ আৰু এতিয়া আহিছোঁ এটা ৰাজনীতিৰ কথালৈ যিহেতু আপোনাৰ এগৰাকী সহ অভিনেত্ৰী আঙুৰলতা যি বিধায়িকা তো আপোনাৰ ইচ্ছা আছে নেকি যে কেতিয়াবা ৰাইজে দেখিব নেকি আপোনাকো যে আপুনি সক্ৰিয় ৰাজনীতিত আহিব অহাৰ কিবা চিন্তা চৰ্চা চলাইছে নেকি কেতিয়াও নকৰোঁ সক্ৰিয় ৰাজনীতি এতিয়ালৈকে কোনো ধৰণৰ পৰিকল্পনাও নাই কেতিয়াও আচলতে ৰাজনীতি মই তেওঁৰ লগত আচলতে জড়িত হয় তেওঁৰ পত্নী হিচাপে সদায় তেওঁৰ সমষ্টিটোলৈ যাব যাওঁ আৰু সেই মানুহখিনি কাৰণ তেওঁ কি হয় মই ভাবোঁ যে মই তেওঁক আটাইতকৈ বেছি ওচৰৰ পৰা জনা মানুহ মাৰ পিছতে গতিকে যদি কাৰোবাৰ কিবা অভাৱ অভিযোগ থাকে কেতিয়াবা এনেকুৱা হয় মহিলাসকলৰ এজন পুৰুষৰ আগত নিজৰ সম্পূৰ্ণ অভাৱখিনি বা অভিযোগখিনি খুলি ক'ব নোৱাৰে গতিকে ক'ৰবাত মই হ'লে চাগে কাৰোবাৰ সুবিধা হয় মই সেইখিনিহে অভাৱ পূৰণ কৰিবলৈ চেষ্টা কৰোঁ তাৰ বাহিৰে কোনো ধৰণৰ ৰাজনৈতিক ইচ্ছা মোৰ নাই আৰু মই য'ত আছোঁ তাতে সুখী অভিনেত্ৰী হিচাপে হয় আৰু আজি যদি মই এটা কথা নুসুধোঁ ৰাইজে হয়তো বেয়া পাব মোক যে আইমী বৰুৱাৰ ফিটনেছৰ কথা সকলোৱে কয় তো আপোনাৰ ফিটনেছ মন্ত্ৰটো যদি এবাৰ ৰাইজক কৈ দিয়ে তেনেহ'লে সকলোৱে হয়তো ভাল পাব ফিটনেছ মানে মোৰ খোৱাটো খাদ্য অভ্যাসটো যদি কওঁ মোৰ ককা আইতাৰ যিটো আছিল আজিও সেইটোৱে হয় মই থলুৱা অসমীয়া খাদ্য খাওঁ সদায় মই মানে এনেকুৱা নহয় আমাৰ মানসিকতাটো কেনেকুৱা ধৰা এতিয়া কি নাম বোলে খোৱা খাদ্যটো বোলে ব্লুবেৰী আভাকাডো এতিয়া আভাকাডো বুলি ক'লে মোৰ আইতাই বুজিয়ে নাপাব আভাকাডোনো কি মানে যদি ধৰা বস্তুটো কেজিটো বোলে 600 টকা 700 টকা ওপৰত তেতিয়াহে ভাল বস্তু এতিয়া তাত 2 টকা দিয়া ভীমকলটো তুমি আমি কেনেকুৱা এই ভীমকল খাবই কি স্বাস্থ্য হ'ব এনেকুৱা ধৰণৰ
কিন্তু সেই বস্তুটো মই একেবাৰে সমৰ্থন নকৰোঁ মই এটা যে বতৰৰ ফল যেটো থলুৱাভাৱে হৈছে স্থানীয়ভাৱে যেটো বস্তু খোৱা পাওঁ মোৰ বাবে হেতুৱে মোৰ কাৰণে স্বাস্থ্যসন্মত আৰু সকলো বতৰ সকলোখিনি খাবলৈ চেষ্টা কৰোঁ আৰু নিয়মিত অকণমান যোগাভ্যাস কৰোঁ অকণমান শাৰীৰিক ব্যায়াম যিকোনো ধৰণৰে নহওক আৰু নিজৰ ল'ৰা ছোৱালীকেইটা সম্পূৰ্ণকৈ নিজে চাবলৈ চেষ্টা কৰোঁ গতিকে সেইখিনিতে ইমান বেছি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মোৰ ৰাতি এনেকুৱা হয় যে মানে দেহত শক্তি নাথাকে শোৱাৰ পিছত আৰু মই একো গম নাপাওঁ আৰু মোৰ ৰাতিপুৱাতে খুব সোনকালে আৰম্ভ হয় ধৰক 5টামানত গতিকে সেই সোনকালৰ পৰা চাগে সোনকালে উঠা সোনকালে শোৱা যিখিনি নিয়ম নীতি আমাৰ আগতে আছিলে সেই তেনেধৰণৰ জীৱন এটাই এতিয়াও কৰি আছোঁ আৰু দেখা গৈছে যে আপোনাৰ ছ'চিয়েল মিডিয়াত আপোনাৰ প্ৰফাইলৰ পৰা যিখিনি ফটো শ্বেয়াৰ হয় আপোনাৰ দুটি কণমানিৰ লগত খুব চৰ্চা হয় যে আপুনি তেওঁলোকক শিকাব বিচাৰিছে অসমীয়াৰ যিটো শিপা আচলতে গাঁৱৰ যিটো পৰিৱেশ ইয়াতে আপুনি যেনে তেনে দিবলৈ চেষ্টা কৰি গৈছে তাক কিয় কৰিছে এনেকুৱা বা তেওঁলোকক কেনেধৰণে আপুনি আচলতে গঢ় দিব বিচাৰে আমি আচলতে মানুহবোৰ আচলতে আমি চব মাটিৰে মানুহ হয় গতিকে মোৰো মূলটো মোৰ গাঁৱৰে শিপাডাল গতিকে মই সিহঁতকো ক'ব বিচাৰোঁ যে আমাৰ শিপাডাল ঘাই শিপাডাল কি যদি মই ভাবোঁ যে ঘাই শিপাডাল চিনি পায় তেতিয়াহ'লে সেই ল'ৰা ছোৱালীৰ কেতিয়াও সেই যে ওপৰৰ পৰা চিঙি পেলাই পৰি যায় বুলি যে এটা কথা কয় সেইটো কেতিয়াও নহয় আৰু মোৰ ল'ৰা ছোৱালীকেইটা মই বহুত ডাঙৰ যে কোনোবা অভিনেতা হওক কোনোবা পলিটিচিয়ান হওক ডাঙৰ ডাঙৰ কিবা কাম কৰক এনেধৰণৰ কল্পনা মই কেতিয়াও কৰা নাই মই কিন্তু বিচাৰোঁ যে সঁচাকৈ সুখী হওক সিহঁতে জীৱনত জীৱনত কিছু পৰিৱৰ্তন আনিছে আপোনাৰ জীৱনত কিবা লকডাউনৰ প্ৰভাৱ বুলি পৰিৱৰ্তন আনিছে মোতকৈ ডাঙৰ প্ৰভাৱ মোৰ আটাইতকৈ ভাল লগা কথা মোৰ বাগানখনত এটা প্ৰভাৱ হৈছে যেনে ধৰা আগতে কেতিয়াও নেদেখা কিছুমান চৰাই প্ৰথম লকডাউনটো যেতিয়া একোৱে চলা নাছিলে মানে ইমান ধুনীয়াকৈ সেই মাটিৰ গাঁৱৰ যিটো মাটিৰ গোন্ধ সেইটো ওলাবলৈ আৰম্ভ কৰিছে ধুনীয়া ধুনীয়া চৰাই আহে গতিকে তেতিয়া অনুভৱ কৰিছোঁ আচলতে প্ৰকৃতি প্ৰদূষণ কৰা আমিবিলাক যে ঘৰত সোমাই গ'লোঁ গতিকে প্ৰকৃতিয়ে চাগে ক'ৰবাত উশাহ পাইছে সেইটো মোৰ এটা খুব ভাল লগা কথা দ্বিতীয়তে কম বস্তুৰে যে আমি সুখী হ'ব পাৰোঁ আমাৰ প্ৰয়োজনবোৰ পূৰণ হ'ব পাৰে সেইটো এটা শিকিলোঁ যেনে ধৰা মোৰ ল'ৰাটোৱে কেক খাই খুব ভাল পায় এনেকুৱা হৈছিলে মাজতে যে ময়দা নাছিলে কি কৰিলোঁ পিঠাগুড়ি ভীমকল নাৰিকল চব মিলাই কিবা এটা বনাই দিলোঁ আৰু কিবা এটা কেক বুলি খুৱাই দিলোঁ সিহঁতক আৰু সিহঁতে ভালেই পালে খাই এনেকুৱা নহয় যে খাই পেলাই বেয়া পালে গতিকে তেনেধৰণে নতুন নতুন বস্তু কিবাকিবি শিকিলোঁ যে সীমিত সেইখিনি বস্তুৰে আমি চলিব পাৰোঁ আগতে কিবা এটা নহ'লেই হুলস্থুল লাগে যে এইটো নাই দৌৰি গৈ পেলাই লৈ আহোঁ বজাৰৰ পৰা কিন্তু এতিয়া সেইটো নাই যে সেই বস্তুখিনি নহ'লেও চলে এইখিনি ভাল কথা শিকাইছে কিছুমান আৰু ধন্যবাদ জনাইছোঁ আপোনাৰ এইকণ সময় আমাক দিয়াৰ বাবে এয়া আছিল অভিনেত্ৰী তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ পত্নী আইমী বৰুৱা আৰু তেখেতে আচলতে মন্ত্ৰী পীযুষ হাজৰিকাই যিধৰণে এই সময়ত পৰিস্থিতিৰে মোকাবিলা কৰিছে সেই ক্ষেত্ৰত তেওঁ বিশেষভাৱে তেওঁৰ মনোবল মানসিক স্থিতি আচলতে তেওঁ মানসিকভাৱে সহায়ৰ চেষ্টা কৰি গৈছে কাৰণ জনা যায় যে প্ৰতিজন আচলতে ছাকচেছফুল মানুহৰ অন্তৰালতে এগৰাকী মহিলা থাকে আৰু তেনেধৰণে আইমী বৰুৱাই প্ৰতিটো পদক্ষেপতে মন্ত্ৰী ডাঙৰীয়া সহায় কৰিবলৈ চেষ্টা কৰি গৈছে আৰু ইয়াৰ লগে লগে এই অনুষ্ঠানৰ পৰা মই প্ৰস্তুতিয়ে বিদায় লৈছোঁ ধন্যবাদ।